গুড মৰ্নিং সকলোকে আৰু নতুন ভিডিঅ' এটাত সকলোকে স্বাগতম জনাইছো। আজি হৈছে অসম দিৱস আৰু মোৰ জন্মদিন। তো ভিডিঅ'টোৰ আৰম্ভণিতে হেপী বাৰ্থডে লিখি দিয়ক কমেণ্ট বক্সত। যিসকল নতুনকৈ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰক আৰু লাইকটো দি পেলাই এই ভিডিঅ'টো শেষলৈকে চাই থাকক। বিশেষ আয়োজন তেনেকুৱা একো নাই, নাম কীৰ্তন অলপমান হ'ব, প্ৰসাদ পাতি যাব যা যোগাৰ কৰা হৈছে আৰু বিয়া আছে আজি, বহুত বিয়াৰ দৃশ্যও দেখা পাব আজি। নিমন্ত্ৰণ আছিল বহুত, ফোন বিয়াত যেনিবা যাম বুলি ভাবিছো, বান্ধৱী এজনীৰ বিয়া, তো দেখাম, চাই থাকক। জন্মদিন মোৰ আজি, জন্মদিন, শুভেচ্ছা দিব, শুভেচ্ছা দিব। আমার মানে আজি দুটা কার্যসূচী আছে, এটা আছে আলহী খাবা যাওয়া, বউ যাবি নাকি আলহী খাবা? মানে রিসেন্টলি বিয়া এখন গল, তারে আজি আলহী খাওয়া আছে, মানে কইনা ঘর যাব লগা আছে, যাব কইছে, যাব মন আছে না খরটা? বউয়ে মানে সিদিনা কইনা আনবা যাওয়া হওয়া নাছিল, কিন্তু আজি অল্প চাই হোক। আই সকল আহি গল আর ধনমণি বহি গল নাগরা বজাবর কারণে। ধনমণি বহুত ইন্টারেস্ট, কোয়া ইন্টারেস্ট যে রাগ পূজার দিনা এই রাতিলৈকে নাগরা বজাইছে, এতিয়া অলপমান নামকে শুনি লোক। নাম হৈ আছে, ভাতৰ যা যোগাৰ আছে, ইয়াৰ প্ৰসাদ পাতি যা যোগাৰখিনি হ'ব, প্ৰথমতে চাহ পানী খাই আছে আৰু। ইস্তান বৌ যাওঁ না, গুচি খাবা, এলাও গম নাপা, এই যাবা সময় হৈ গ'ল। মিনাক্ষী বাই ওলাইছা? অঁ মিনাক্ষী বাই ৰেডি, মানে দুটাকৈ অনুষ্ঠান, বিয়া যিহেতু গেল তো আলহী খাব যাব লাগে আজি কইনাৰ ঘৰত। অঁ খাই খাই যায় ক'ব পৰা নাই। আৰু ইফালে চলি আছে মোৰ জন্মদিনৰ কাৰ্যসূচী, ইফালে খানা দানা কিবাকিনি কিনি ভাজা হৈ আছে, ওলাব লাগে এইবাৰ না। তো বিয়ার ওভারটলে অলরেডি ভাঙিছে, তো এয়া গাড়ি আহি গেছে, আলহী খাবা গেলে হল আর নাম কীর্তন হয়ে গেল, এটা আলহী খাবা যাওয়া। হ্যাঁ লাগদা এটা হয়েছে নতুন চাউলর, এটা হয়েছে পুরানি চাউলর, মানে জন্মদিনটাতে একেলগে নতুন ধানের প্রসাদও মিলি গল আর। রাজবংশী নাম একদম, কোচ রাজবংশীর একদম মেইন নাম থে দিছে, বউ আজি ধুনিয়া লাগছে, বড়িয়া গ্রিন গ্রিন একদম। আজি মোর যা নহব, থ্যাংক ইউ। গুষ্টি খাবা যাবা রেডি, বউ ওলাইছে আর মাহী ওলাইছে, এখন আহিবি, আহিয়া সোমালি হল ডাইরেক্ট খালি, মই কত নাজাং এলাই, মোর বিয়াও আছে এখন আর বৌহন গোটেকেইটা বৌকে দেখাং একবার, আজি একেলগে আজি গোটেকেইটা এখন ফটো হৈ যাওক, ইয়াতে বৌ বাই একেলগে গোটেকেইটাই। হ্যাঁ আলহী খাই আর ভালকে, আমার ঘর কিবা রাতি খানা হব, রাতি ডেন্স হব না, থ্যাংক ইউ বৌ, রাতি আহিলে হল। বয়োজ্যেষ্ঠসকলৰ আশীৰ্বাদ লোৱা হৈ গ'ল আৰু বহুতে উইচ কৰিছে ফেচবুক, ইনষ্টাগ্ৰাম, হোৱাটছএপত, তো সকলোকে বহুত বহুত ধন্যবাদ এই মোৰ জন্মদিনটোত শুভেচ্ছা জনোৱাৰ বাবে। সকলোকে ৰিপ্লাই দিব পৰা নাই, তাৰ বাবে ক্ষমা বিচাৰিছোঁ আৰু ধন্যবাদ জনাইছোঁ সকলোকে। ৰাতিপুৱাৰ পৰা একো এটা খোৱা নাছিলোঁ, এতিয়া ভাত চাত খাই দিয়া ওলালোঁ, এতিয়া ভাল লাগিল। এতিয়া সময় হ'ল 2:41, বয়োজ্যেষ্ঠ ব্যক্তিসকলৰ আশীৰ্বাদ ল'লোঁ, মনটো ভাল লাগিল বহুত বহুত। তেনেকে টিউশন চিউশন কৰা কমপ্লিট হল, এতিয়া সময় কিমান হল চাওঁ ৰ'ব, এতিয়া সময় হল 5:14, এতিয়া এখানা চেখানা লাগিছে, গা পা ধুই লওঁ, তাৰপিছত বিয়াৰ দৃশ্য, আমাৰ বিয়াখনৰ পৰা দৃশ্য দেখাম। তো এটাকে কাটিছো কিন্তু সেইটো ভিডিঅ' কৰা নহল, বাকী ভাগিনৰ বাৰ্থডে আহি আছে আমাৰ অতি সোনকালে, কেই তাৰিখ? 21 তাৰিখ। তো বিয়া খাব যাবৰ কাৰণে ৰেডি হলোঁ আৰু গিফ্ট চিফ্ট লৈ লৈছোঁ এয়া, আৰু এয়া হৈছে আমাৰ মানিকপুৰ চাৰিআলি, সন্ধিয়াৰ দৃশ্য মানিকপুৰ চাৰিআলি, এটা জিম হৈছে এখন নতুনকৈ পুৰত, আৰু ইয়াতেতো এখন আছে জিম আৰু এইখন জিম। নো এন্ট্রি ফর হেভি ভেহিকল, আমি হেভি ভেহিকল লৈ আহা নাই বাৰু, একদম লাইট ভেহিকল লৈ আহিছো, আর এই যে রূপম, তুমি আছা নাকি জেনারেটর দায়িত্ব, নামটো কই দিয়া, দীপঙ্কর, ঠিক আছে এটা আমি এন্ট্রি করু। ধুনিয়াকে সাজাইছে গেট খন, ভাল লাগিছে, আজি দেখা পাম বুলি আহিছো, মানে দেখা পালো ভাল লাগিল।
আহি ভালেখিনি সময় হল, এতিয়া ভাত খাওঁ দে আর স্কুল দিবর চলিখিনি দেখা দিছো। তো খানার অপেক্ষা, মানে শিল্পী সকল আহি বেশি একদম, সকল কলা কুশলী, মানে সব আর্টিস্ট ভাল লাগিল দেখা পাই আজি বহুত দিনৰ মূৰত। তো দীপক বহুত দিনৰ মূৰত লগ পালো, ইয়াতে ফটোগ্ৰাফি কৰি আছে, বাকী কেনে খবৰ? মানে ফটোগ্ৰাফি আল্টিমেট কৰে দিবে। কইনাজনীৰ ওচৰত যোৱাৰ আগতে আগতে দীপৰ কেমেৰাতে আমি কইনাজনীক চাই লওঁ প্ৰথমতে, কইনাজনীক চাই লওঁ কিবা আমি গৈ আছো বাৰু অলপ পিছত। লাহে লাহে কইনাজনীৰ ওচৰত আহি পাইছোঁ আমি, গোটেই কাম হৈ গ'ল আমাৰ, খানা দানা চব হৈ গৈছে, চব চিনাকি মুখ। না নামটো কি আছিল? কেইদিনমান আগতে বিয়া গেল নেকি? বাকী চানডে পাতিলা দহত লগ পাম। তো আমাৰ বিয়া খোৱা হৈ গেল ৰূপম, কেনে লাগিল বিয়া তাই? ধুনীয়া ধুনীয়া, কিন্তু চব্জিবিলাক ঠাণ্ডা আছিল। তো আমাৰ কলিতাক লগ পাই গেলোঁ, মানে ইয়াতে থৈ দিছোঁ আমাৰ বাইকখন আৰু ওচৰতে কলিতাহঁতৰ ঘৰ আমাৰ। পংকজৰ ৰুমত আহি গেলোঁ, ভাল লাগিল পংকজ, আহিলোঁ বিয়া খালোঁ অলপ কথা পাতিলোঁ পংকজৰ লগত, তাৰ ৰিচেপশ্যনৰ পাৰ্টি আছে ইয়াৰ, আধাৰ পৰা আহিল, মই অহা বুলি গম পাই আহিছে লগ কৰাৰ কাৰণে। এতিয়া মানে পুৰা ষ্ট্ৰং ফ্ৰেণ্ডশ্বিপটো আমাৰ বৰ্তমান চলিব, এইটো চলিব, আমাৰ চব বস্তুবিলাক মিলি যায় আৰু, লগ পাম মানডে একদম। তো আজিহে আহিলি না আমাৰ ঘৰত, আহে নাছিলি না একদিনো? মই বিয়া খাই আহিলো, গোটেইকেইটা একেলগে আছে, বৌ দুয়োটা লগ হলি ভাল লাগে আৰু। আমাৰ ঘৰৰ মানুহখিনিয়ে ভাত চাত খাই ওলাই এতিয়া ঘৰত যাব ৰেডি হল গোটেইকেইটা, হা বেলেগ নহয় ঘৰৰ মানুহখিনি আছিলে। আৰু বাকী ভিডিঅ'টো শেষ কৰিম ইয়াৰ পৰাই, আশা কৰোঁ ভাল লাগিল, যিসকল নতুনকে ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰিব চেনেলটো, আৰু প্লিজ লাইকটো দি দিয়ক, আৰু ইয়াতে সামৰিছোঁ, নেক্সট ভিডিঅ'টোত লগ পাম, নেক্সট ভিডিঅ'টো আমাৰ কলেজৰ ভিডিঅ' ফ্ৰেছাৰ্ছৰ ভিডিঅ'টো দেখাম ভালকৈ।